ไอ้ที่เนี่ยกระทำแซมไอ้ที่เนี่ยইতিমধ্যে বৰখনৰ যি বতৰ বৰখনৰ বতৰৰ কাৰণে মানে বানপানী সৃষ্টি হ'ল কাকজানৰ বাহনী পানীয়ে গোটেই কাকজান মানে গোটেই বুৰাই পেলালে ইতিমধ্যে আমাৰ এই যিটো সোণাই ভৰলা প্লট আৰু কাকজান বিশেষকৈ কাকজান দহ গাঁও অঞ্চল কম দুলীয়া গাঁৱলৈকে গোটেই পানী বুৰ গ'ল যোৱা আগবেলা পানীটো অলপ কম আছিল যদিও পিছবেলালৈ পানীটো অত্যন্ত বেছি হোৱাৰ কাৰণে গাঁৱৰ মানুহখিনি একেবাৰে ডুব যোৱাল ডুব যোৱাৰ পাছত ইতিমধ্যে প্ৰশাসনৰ যিসকল বিষয়া আহিল আহি তেওঁলোকে যুদ্ধকালীন তৎপৰতাৰে এছ ডি আৰ বাহিনীও আনি আমাৰ এই দগাঁও এম অ' বি চি এম ই স্কুলত শিবিৰ পাতি পতা হ'ল ইয়াত প্ৰায় 250-300 মানুহ ইয়াত আছে কালিৰ পৰা প্ৰায় 7-8 বজাত আনিলে আৰু আনি এতিয়া আৰু মানে ইয়াতেই আছে আৰু গোটেই ৰাতি ইয়াতে থাকি আছে আৰু খোৱা বোৱাটো দিছে খোৱা বোৱাটো কালি ৰাতি খিচিৰি দিলে খিচিৰি বনালে খালে এতিয়াও সেই বনাইছে আৰু গতিকে তেনেকেই ৰাতি ৰাতিপুৱা চাহ বেগ দিয়া হ'ল খাইছে গোটেইখিনি মানুহ আছে ইয়াতে যাব পাৰিব বুলি এতিয়া ক'ব নোৱাৰি যিহেতু পানীৰ ভিতৰত একঁকাল যেতিয়া হৈ আছে পানী থাকিলে ভিতৰলৈ কেনেকৈ যাব পাৰিব কোনো কাৰণে যাব নোৱাৰে পানী কমা নাই আৰু খেতিপথাৰ মানে বুলিবলৈ একেবাৰেই গোটেই কঠীয়া মানে যিখিনি মাটি ৰোৱা হৈছিল সেই ৰোৱা মাটিও চেচ হ'ল কঠীয়াও চেচ হ'ল আৰু মানে আৰু বিশেষকৈ আটাইতকৈ দুখ লগা বিষয়টো হ'ল আমাৰ 90% মানুহৰ ঘৰতে আমাৰ মৎস্য মানে মাছৰ মানে ফিচাৰী আছিল সকলো মাছেই আমাৰ ৰাইজক গৈ শেষ হ'ল এই কথাটো আমি ইতিমধ্যে কালি প্ৰশাসনিক সকলো বিষয়াক আমি কৈছোঁ আৰু তেওঁলোকক দৃষ্টিগোচৰ কৰাইছোঁ গৈছোঁ আৰু গৰু এইখিনিতো অত্যন্ত লোকচান হৈছে আৰু গতিকে এইখিনি ক'বলগীয়া ক'বলগীয়াখিনি এইখিনি আৰু খৰিৰ কথা আছে উপলে মুখে হৈ থাকো ভাত খাই হৈ থাকো ঠিক হ'ল পতি আছে মই ভিডিঅ' কৰিছো দি দিম ৰ ভাইলৈ হয় হ'ব দে হ'ব কালি ভিৰক মাতিলো নাহিলিয়ে